আমি আজি বৰ্তমান উপস্থিত আছোঁ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 87 সংখ্যক বাৰ্ষিক অধিৱেশনত। শুনা হওক কিছুমান ইয়াৰ দৃশ্যাংশ। জনাই কই গৈছে কলি ধৰি না, শাস্ত্ৰ তুলিখা আছে নামে সে কল্যাণ, কুকুৰ শৃগালৰ ৰুৱাত মাতো আছে ৰাম, ৰাম নামৰ মালা গাঁথি কৰা নিজ কাম, গোপাল গোবিন্দ লোৱা হৰি না, উচ্চ জাতি নিচ জাতি নাহিকে